কার্বি আংলং আরক্ষীর জিম্মাত বিজেপির লাচি। পরাক্রমর কাহিনী আছে বিজেপির লাচিতরও। কম সময়তে রাজ্যিক নেতৃত্ব লাভর পরাক্রমী বীর বিজেপির লাচিত গগৈ। লাচিত গগৈ বিজেপির ওবিসি মোর্চার রাজ্যিক উপসভাপতি। কোনো সংগঠনক সন্মুখৰ পৰা নেতৃত্ব দি লাচিত গগৈ বিজেপিলৈ অহা নাছিল। বিজেপিলৈ অহাৰ পূৰ্বে লাচিত গগৈৰ ভাবমূৰ্তিৰো বিজেপিৰ আদৰ্শৰ সৈতে মিল নাছিল। দুই এখন বাতৰি কাকতত কাঠ ব্যৱসায়ী লাচিত গগৈৰ বিৰুদ্ধে ধন দাবীৰ দৰে ঘটনাৰ খবৰহে প্ৰকাশ পাইছিল। লাচিত গগৈৰ বিজেপিত যোগদানৰ বিৰোধ কৰিছিল চৰাইদেউ বিজেপিয়ে। 2021ৰ নিৰ্বাচনৰ সময়ত বিজেপিত যোগদানৰ কুচকাবাজ কৰি চৰাইদেউ বিজেপিৰ বিৰোধৰ সন্মুখীন হোৱা লাচিত গগৈয়ে পৰৱৰ্তী সময়ত বাজপেয়ী ভৱনত যোগদান কৰিছিল বিজেপি আৰু কম সময়তে অবিচি মৰ্চাৰ পালে উপসভাপতিৰ দায়িত্ব। এয়া পৰাক্ৰম নহয় যদি কি? নিজ অঞ্চলত বিৰোধৰ সন্মুখীন হোৱা নেতাগৰাকীক পাৰ্টি উইথ এ ডিফাৰেঞ্চ বুলি কোৱা বাজপেয়ী ভৱনে জানো বৰ পীড়া পাৰি দিয়া নাছিল। এতিয়া আকৌ মুখ লজ্জাত অবিচি মৰ্চাই নিলম্বন কৰিলেও বাজপেয়ী ভৱনে বহিষ্কাৰ কৰা নাই লাচিত গগৈ। তদন্ত কৰিহে হেনো বহিষ্কাৰৰ সিদ্ধান্ত ল'ব দলটোৱে। ভাৰতীয় জনতা পাৰ্টীত থাকি কোনোবাই দুই নম্বৰী কামত জড়িত হ'ব, কোনোবাই দলৰ ডিচিপ্লিন ভংগ কৰিব, এইবিলাকত কেতিয়াও দলে কাকো ক্ষমা নকৰে, ৰেহাই নিদিয়ে। এই ক্ষেত্ৰত আমাৰ দলৰ সিদ্ধান্ত একেটাই থাকিব। অৱশ্যে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ক'লে দলে কাকো স্কেন কৰি নলয়, কোনে কি কৰি থাকে সকলো জনা সম্ভৱ নহয় বাজপেয়ী ভৱনৰ। দলটোৰ সকলোলৈকে আহ্বান কলিতাৰ, দলক জনমানসত সেৱা কৰাৰ কাম কোনেও নকৰিব। লাচিতক লৈ তেনেকুৱা আমাৰো তথ্য নাছিলে, কিন্তু লাচিত গগৈ যিজন আছিলে তেওঁ অবিচি মৰ্চাত আছিল। আমি কেনেকৈ জানিম কোনে কাৰ লগত কি বেপাৰ কৰে, কোন এছ পিৰ ওচৰত যায়? আৰু মই বিশেষভাৱে আহ্বান জনাম যে দলত থাকে দলৰ যি বিচাৰধাৰা, দলৰ যিটো আদৰ্শ, দলৰ যিটো ডিচিপ্লিন, আমি সদায় কওঁ যে ভাৰতীয় জনতা পাৰ্টি পাৰ্টি উইথ ডিফাৰেঞ্চ, আমাৰ মাজত যিটো ডিচিপ্লিন আমি সদায় মেইনটেইন কৰি যাম ঘৰেই ভাৰ। বিজেপিত কম সময়তে উঠি ৰজা বহি ৰজা হোৱা, টিকটৰ লালসাত মগ্ন হোৱা, চিণ্ডিকেটৰ অভিযোগ উঠা এই লাচিত গগৈক লৈ বিৰোধী বিধায়ক আমিনুল ইছলামে ক'লে আদৰ্শৰ কথা কোৱা বিজেপিয়ে সকলোতে চলাই আছে চিণ্ডিকেট। চিণ্ডিকেট বন্ধ কৰিম বুলি বিজেপিৰ কথা আছিল, তেখেতসকল দোকান খুলি লৈছে, দোকানটো বন্ধ কৰা নাই, চুপাৰীৰ নামত খুলিছে, মাছ কণীৰ কণীৰ নামত খুলিছে, সকলো চিণ্ডিকেট চলি আছে, চিণ্ডিকেটৰ চৰকাৰ। এতিয়া কথা হ'ল চৰাইদেউ বিজেপিৰ বিৰোধৰ পিছতো লাচিত গগৈৰ দৰে লোকক বিজেপিৰ বৰঘৰত আঠে বেঠে বহুৱাসকলকো হয়তো নেতৃত্বই চিনি থোৱাৰো সময় এয়াই। নহ'লে এনেবোৰ পৰাক্ৰমী লাচিতৰ বাবে বিজেপিৰ নীতি আদৰ্শ এসময়ত বচনতে হৈ ৰ'ব সীমাবদ্ধ। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।